CPM পশ্চিমবঙ্গ রাজ্য সাধারণ সম্পাদক পদৰ ইস্তফা দেইছন্তি সূৰ্যকান্ত মিশ্ৰ বিধানসভা নিৰ্বাচনৰ দলৰ অতি খৰাপ প্ৰদৰ্শন কাৰণৰ সে নিজ পদৰ ইস্তফা দেইছন্তি তাঙ্ক পৰে মহম্মদ সলিম বা সুজন চক্ৰৱৰ্তী দলৰ নেতৃত্ব নেবাৰ সম্ভাৱনা ৰহিছি 2019 লোকসভা নিৰ্বাচন এবং 2021 ৰ বিধানসভা নিৰ্বাচনৰে CPM ৰ প্ৰদৰ্শন নৈৰাশ্যজনক থিলা এতিপাই তাঙ্ক সমালোচনাৰ শিকাৰ হেবাক পৰিছিল আসন্তা বৰ্ষ হেবাক থিবা ৰাজ্য সম্মিলনৰে নুৱা নেতাঙ্ক বছা যিবাৰ সম্ভাৱনা ৰহিছি ৰাজ্য কমিটিৰে 72 বৰ্ষৰ অধিক বয়সৰ নেতাঙ্ক সামিল কৰা যিব নাহি বুলি দল নিষ্পত্তি নেইথিলা বৰ্তমান সূৰ্যকান্তৰ বয়স 71 বৰ্ষ গত নিৰ্বাচনৰে গঠিত ভাৰতীয় ধৰ্ম নিৰপেক্ষ সামুখ্য বা ISF ठीक काम करि नथिला बोली दल पक्षरु कहा जायछि अनमानक मधरे श्रीदीप भट्टाचार्य मृदुल दे मध्य साधारण संपादक हेबानै चर्चा रे अछन्ति।